Namaskar! Punor eta notun video lui ako ahilu bohudinor pasot. Aji video tu bise korisu moi Gungunor onganbadi school of pradi. Agoto school kono poribektu dekhai silu. Aji Gungunor school of patisa hamprodeik bhabe bihu. Mane kon kon lasali hokolor mazot je eta amar okhomiya jetu bihu mon pran abeg hekini dekhabor bhabe baidoi hokoluke sadam khela pinhi anibole kole nijonjon nij Uniform hazard, ঠিক হে মতে লৈ আহিলো এ আছে অঙ্গনবাড়ী বাইদেউৰ মুখ্য হেবিকা বাইদেউয়ে সকলোকে ৰেজিষ্টাৰ কৰিলে পাঠনা দিয়ালে তাৰ পাছত আৰু কিছু লোক অহাৰ অপেক্ষা কৰি এইদৰে তুলসী গছে জুপা আছে গছজোপা ওচৰত গৈ বিহু বুলি অন্য বিশেষ গছ একো নাছিলে সেইকাৰণে তুলসী জুপা ওচৰতে এনেকে বিহু বুলি এপাক সকলোৱে পজৰিলে ভালো লাগিছিল কিন্তু জায়গা তিনি ঠেকটো হোৱাৰ বাবে অকণমান কষ্ট হৈছিল আহক সব কেনেদৰে ফুটি কৰিলে By the business as well. What a guy, Minari Abisola. Oh, what a guy. Somebody Minara Bissabs and Gordaga. Has a people as well? Hey, kiss. হেকত পিছে আমাৰ গুণগুণে এটা বিহু গান গাবলৈ আহিলে কুকু কুলিয়ে বিনালে গালে হে গালে কিন্তু তাই মাত আৰু সুৰ মানে মৌ বাদে কোনেও শুনিও নাপালে কোনো বুজিও নাপালে যি হওক তথাপিও তাই যে গাবলৈ চেষ্টা কৰিলে ভাল লাগিলে যিহেতু সকলোৱে অংগনবাদীলৈ অহা ল'ৰা ছোৱালীয়ে হয় 3 বছৰ 4 বছৰ কাৰোবাৰ 2 বছৰ সেইকাৰণে কন্দা কথাটো থাকি গৈ ভিডিঅ'টোত মানে কোনো জেগা ঠেক টুকৰ কাৰণে মানে কোনে কি কৈছে কাৰো মাত নুশুনা নিচিনা আছে তাতে আকৌ কান্দনৰ ৰোলটো আছেই আৰু ইমান গৰম পৰিছিল যে একদম ক'ব নোৱাৰি আৰু তাৰপিছত বাইদেউৱে এই সম্পৰ্কে কিছু কথা ক'লে আহকচোন বাইদেউৱে কি কি ক'লে সকলোৱে ভাবি আছিলোঁ যে বিহু ঈদ একেলগে পৰিলে মই এদিন ক'লোঁ যে সকলোকে ক'লোঁ যে আমি বিহু ঠিক আছে বিহু খাবলৈ মোক মাতিছে কোনোবাই ঈদ খাবলৈ মাতিছে মই ক'লোঁ যে এই আমাৰ মোৰ এতিয়া ইলেকশ্যনৰ অলপ কাম আছে গতিকে মই বিহু ঈদ খাবলৈ যাব নোৱাৰোঁ কাৰো ঘৰলৈ কাকো যাব ময়ো মাতিব নোৱাৰোঁ ময়ো যাব নোৱাৰোঁ মোৰ মানে এবাৰ সঁচাই খাবলৈ গ'লে ঘৰতে ভালকৈ চাহ একাপ খাম আমি এদিন চবে মিলি চাহ একাপ খাম বয়স অনুপাতে কামখিনি শিকে তাৰপিছতে আহিলে সামাজিক আমাৰ যিখিনি এতিয়া সামাজিক মানে সামাজিক বিকাশটো মানে কি হয় সামাজিক মানে সমাজখনৰ লগত যে তাহাঁতি এডজাষ্ট হৈ চলিব লাগে প্ৰত্যেকটোৱে যেনে সামাজিক খেলা ধূলা একেলগে কৰিব লাগে পঢ়া শুনা একেলগে কৰিব লাগে খোৱা একেলগে কৰিব লাগে মই যে কওঁ অংগনবাদী কেন্দ্ৰত দিয়া বস্তুটো সদায় অংগনবাদীতে খাই যাব লাগে মানে কি হয় কোনোবাই সদায় যাব মানে লৈ গুচি যায় লৈ গুচি যোৱাটো মোৰ মোৰ মানে হেৰি একো নহয় কিন্তু কি হ'ব তাহাঁতৰ মানে ল'ৰা ছোৱালীকেইটা যে একেলগে সিহঁতি খাব পাৰিলে মানে একেলগে খাব লাগে বুলি সিহঁতি জানিলে বা কেন্দ্ৰত হয়তো অইনে খোৱা দেখিলে অকণমান সিহঁতি খায় এই এইবিলাক মানে সামাজিক দিশত আমি বিকাশ সাধন কৰোঁ এই আমাৰ যিখিনি যিখিনি মোৰ উদ্দেশ্য আৰু লক্ষ্য লগত মানে সংগতি ৰাখি মই মানে আজি মানে আমি অনুষ্ঠানটো মই কৰিলোঁ মানে অনুষ্ঠানটো মানে অনুষ্ঠিত কৰিলে গতিকে সকলোৱে সহযোগিতা কৰিছে ভাল লাগিছে আৰু আগৰ পৰাই মানে মই যিকোনো আমি ইয়াত অনুষ্ঠান পাতিলে আমাৰ অনুষ্ঠানটো মানে সকলোৱে সহযোগিতা কৰে মই সহযোগিতা ভৱিষ্যতলৈ কামনা কৰিছোঁ আৰু লগতে সকলো মানে যাতে আগবাঢ়ি যায় কামনা কৰিছোঁ কিবা এটা ল'ৰা ছোৱালী ইয়াৰ পৰা ওলাই গৈছে যাতে ভৱিষ্যত ভাল হয় আৰু অনাখিনিও যাতে ৰেগুলাৰ আনে আৰু মোক সদায় মানে আমি পঠাব লাগিব তেতিয়াহে সিহঁতি এখন বেলেগ অনুষ্ঠানত গৈ
আমি অনুষ্ঠানিক শিক্ষা নিদিও আমি অনানুষ্ঠানিক শিক্ষা দিওঁ আমি খেলা ধূলাৰ মাধ্যমেদি শিক্ষা দিওঁ খেলা ধূলাৰ মাধ্যমেদি শিক্ষা কিয় দিওঁ এতিয়া আমি এটা পাজল গেম দিলোঁ যাতে আজি চিঠিখিনি মিলাব লাগে তাত এটা এ কোনটো সিহঁতৰ এটা সদায় কৰাই থাকোঁতে সিহঁতৰ এটা ধাৰণা হয় এইটো এনেকুৱা এইটো এনেকুৱা বুলি ধাৰণা যেতিয়া হ'ব তাহাঁতৰ বয়স অনুপাতে আমি এইটো লিখিম বাইদেউ বক্তব্যৰ পাছতে জিকি আৰম্ভ কৰা হ'ল আৰু খুব ধুনীয়াকৈ আমাৰ সম্প্ৰীতিৰ লগৰ মিন্নতৰ মাকৰ লগত সহযোগ কৰিলোঁ আৰু ময়ো গালোঁ কিন্তু ছোৱালী আমনি কৰাৰ কাৰণে সম্পূৰ্ণকৈ দেখাব নোৱাৰিলোঁ তেওঁ বুলি সহযোগ কৰিলোঁ আহকচোন আপোনালোকেও শুনক ইয়াৰ পাছতে আমাৰ অকণমানিকেইজনীক এবাৰ অকণমান নচুৱাওঁ বুলি ভাবিলোঁ পিছে সিহঁতি কেনেকৈ নাচিলে গম পায়নে মানুহ সৰহ দেখি নাচোঁ নানাচোকৈ মানে আমাৰ সম্প্ৰীতিটো অকণমান গাটো ভাঙিছিলে তাৰপৰা দেখিলোঁ তাইওচোন নাচিবলৈ একেবাৰে মন নকৰিলে মই আকৌ এফালে মৰ্টন এটা ভাঙি অংগিনাক খোৱাৰহে যোগান ধৰি আছোঁ এনেকৈ গ'ল ভিডিঅ'টো তাৰপাছত আমাৰ গুণগুণৰ কান্দন আৰম্ভ হৈ গ'ল কোচত লৈ লৈ নাচিবলৈও নাপালোঁ আৰু এয়া দেখিছিলে তেওঁলোকে কিমান মৰম লাগিছে সকলোকে এই সন্মানিকেইজনীৰ ভিতৰত আছে ৰোহী সম্প্ৰীতি মিন্নত সৰস্বতী বৰষা প্ৰাৰ্থনা ধৰিত্ৰী বৰষা নহয় দেই প্ৰাৰ্থনা ধৰিত্ৰী
আৰু ইমান মন লগাকৈ নাচিছে মিন্নতে, চাই খুবেই ভাল লাগিছিলে। আৰু আপোনালোকেও চাওক, আমাৰ বাইদেউ কিন্তু পুৰা নাচিছে, পিছে ময়োহে নাচো নাচো লাগিছে, কিন্তু নাচিবলৈহে পোৱা নাছিলোঁ। বেটি বাইদেউলৈ চোৱা, বাইদেউ কেনেকে নাচিছে। বেছি নুঘূৰিবা মা, বিহু সামৰাৰ পাছতে এইবাৰ আহি গ'ল ঝুমুৰ। ঝুমুৰ নাচিবলৈও ওলালোঁ, কিন্তু মইহে ঝুমুৰ নাচিবলৈ নাপালোঁ। ছোৱালী কোচৰ দিছিলে, এয়া কোচৰ পিছফালে মই সেয়া একদম ঝুমুৰৰ তালে তালে নাচিবলৈ লাগি গৈছোঁ। কিন্তু এটা কথা কিন্তু কওঁ দেই, সঁচাকৈ কৈছোঁ, ঝুমুৰ নচাটো কিন্তু খুব ভাল লাগিলে দেই চাবলৈ। আৰু ইমান ধুনীয়াকৈ কিবা ভৰিকেইটা এনেকৈ দি দি মানে নাচিছে, মোৰ এনেকুৱা লাগিছে মোৰ যেন নাচিম। বাৰে প্ৰতি চন্দ্ৰটো কোচৰপৰা নমাই দিওঁ, কিন্তু নাচিবলৈ তাই নিদিয়ে, মোক কান্দিছে। জেগা ঠেক ঠোকৰ কাৰণে বিশেষ অসুবিধা হৈছে, মানে যথেষ্ট অসুবিধা হৈছে, ল'ৰা ছোৱালীখিনিও দিগদাৰ হৈছে। কিন্তু তথাপিও মাকবিলাকৰ যে ফূৰ্তিটো আছে নহয়, বিহু বুলি বেলেগৰ নানাচিলেও যে স্কুলতে এইকণ চান্স পাইছে, সেইকাৰণে সকলোৱে মিলি নাচিছে। অকণমানিকিজনীও নাচিবলৈ চেষ্টা কৰিছে, আৰু সিহঁতৰে এই অকণমানি টিকলাজনী শিক্ষিকা, তাই যে আৰু মাকক চাই চাই মানে যে ঝুমুৰ নাচিবলৈ বিচাৰিছে নহয়। পোৱালিকেইটা চাওক, আতৰি দিয়া
কাজন কাজন কই দি এখানে যে পিছন লব বেটি আর এপাত কি কইলা এইহতে এনে কই করে না বস্তুপুর এড়ি এড়ি দিয়া আর জুমোর হে ফল তারপরে মই কলো যে মিসিং গান এটাও হব লাগে কারণ যেহেতু সকলো ইয়াত আছে কাৰণে মিচিং ডান্স জনাই নজনাই সকলোৱে নাচিবলৈ লাগিছিল ময়ো ৰখিব পৰা নাই পিছত লৈয়ে নাচিছোঁ আৰু এইফালে যিগৰাকীয়ে ডিঙিত এখন মাৰি আছে গামোচাখন তেওঁ কিন্তু সঁচাকৈ মিচিং হয় সেইকাৰণে তেওঁ কৈছোঁ আপুনি অকণ ভালকৈ শিকাই শিকাই দিয়ক আৰু নাচি যাওক কেনেকৈ লাগে সবু রাখবা আক এটা তার ভিডিও বনাব তো ভাল লাগিব এইয়া তাৰপিছত আহিলে খোৱাৰ পৰ্ব আৰু সকলোৱে মিলি ধুনীয়াকৈ তলতে বহি ল'ৰা ছোৱালীৰ লগতে মাকসকলেও চাহ একাপ একাপৰ সৈতে তিলপিঠা গুৰ দিয়া পিঠা বুনিয়া ভুজিয়া লাড়ু ৰসগোল্লা সৰু সৰু ইয়াক কেক চবেই কিন্তু এইবিলাক চব ল'ৰা ছোৱালীৰ মাকবিলাকে ঘৰতে বনাই বনাই লৈ আনিছিলে দেই আৰু আজিৰ ভিডিঅ'টো যথেষ্ট দীঘল হ'ল আৰু ভিডিঅ'টো বনোৱা এটাই কাৰণ যে এটা স্মৃতি হিচাপে থাকি যাব আৰু অহা বছৰৰ পৰা যিহেতু গুণগুণ এখন স্কুলৰ পৰা ওলাই নতুন এখন স্কুললৈ যাব আৰু অংগনবাদী স্কুলৰ এনেকৈ বিহু পতাৰ কাৰণে যথেষ্ট ভাল লাগিছে বাইদেউকো বহুত বহুত ধন্যবাদ এনেকুৱা এটা অনুষ্ঠান পতাৰ কাৰণে আমাৰ কণমানিকজনীক নাচিবলৈ সুযোগ দিয়াৰ কাৰণে আৰু সিহঁতেও খুব ভাল লাগিছে সিহঁতেও নাচিবলৈ মন গৈছে কিন্তু সিহঁতি বহুত মানুহ দেখাৰ কাৰণে অকণমান লাজো কৰিছে অনুষ্ঠানটো এনেকৈ পতাৰ কাৰণে যথেষ্ট সুখী হৈছোঁ আৰু বাইদেউকো যথেষ্ট বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ এই ভিডিঅ'টোৰ যোগেদি ঠিক আছে ভিডিঅ'টো সকলোৱে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আজিলৈ আহোঁ বাই বাই পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম আজিলৈ আহোঁ বাই নমস্কাৰ